Hello everyone, Namaskar, apnalo hokolu ke mui channel swagatam janaisu. Aji mur thali khonot ase dali aru rohor dali aru rongala agor mane rongala agedi banaisu aru motor aru tilere chutney ar tarpisot potol aru alur bhaji ya okoman aam asil ghorar aam disu aru amor asar aru eta jolokia. Aji mui apnalokok duta recipe share korim mu dali recipe to e rohor dali ধুই পেলাই ভালদৰে ধুই লৈছো আৰু ৰঙালাওখিনি কাটি ললো ইয়াতে পিয়াজ দিলো বিলাহী এটা কাটি দিলো আৰু অলপ পাজুকমতে পানী দিলো হালধি নিমখ নিমখ দি পেলাই দুটা সিটি মাৰিলো হেয়া এটা কেৰাহী এখনত মিঠাতেল দিলো ইয়াতে শুকান জলকীয়া দুটা দি দিলো অকণ পাঁচপুৰণ দিলো আৰু পিয়াজ দিলো অলপমান এতিয়া দাল পিয়াজখিনি ভজাৰ পিছত দালিখিনি দি দিলো আদা নহৰু দিব পাৰি ইচ্ছা কৰিলে মই আদা নহৰু দিয়া নাই দালিখিনি হৈ গ'ল দালিখিনি নমাই থলো এতিয়া মটৰখিনি বনাম মটৰখিনি ইয়া তিনি ঘণ্টামান ভিজাই থৈছিলো এতিয়া অকল পানী আৰু নিমখ অকণমান দি পেলাই মটৰখিনি সিজাই ল'ম চাৰিটা চিটি মাৰিলো মটৰখিনি সিজি গ'ল মানে একদম পূৰা সিজি গলি যোৱা নাই অলপ গোটা গোটাকৈ সিজা লাগিব এতিয়া কেৰাহী এখনত অকণমান তিল অলপ তিল ল'লো তিলখিনি অকণ কম জুইত ভাজি ল'লো তিলখিনি গুড়ি বনাম আকৌ কেৰাহীত তেল দিলোঁ তেল দি পিঁয়াজখিনি ভাজি ল'লোঁ অকণমান কেঁচা জলকীয়াও দিছোঁ আৰু এতিয়া মটৰখিনি দিলোঁ মটৰখিনি পানীটো গুচাই দিব লাগিব পানীৰ সৈতে দিব নালাগে আৰু অকণমান নিমখ দিলোঁ আন্দাজ মতে মটৰখিনি অলপ ভাজি মানে অকণমান সময় ভাজি এতিয়া তিল দি দিলোঁ ইয়াতে মই অকণমান তিল বেছিকৈ দিছোঁ কাৰণ মোৰ তিল খাই ভাল লাগে তিলটো আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী দিব পাৰে কিমান তিল খায় আপোনালোকে ইয়াতে এতিয়া আধাফাল নেমুৰ ৰস দি দিলোঁ ডাঙৰ চামুচেৰে প্ৰায় এচামুচে হ'ব নেমুৰ ৰস আৰু তিলৰ চাটনি মটৰৰ তিলৰ চাটনি হৈ গ'ল এতিয়া আলু আৰু পটলখিনি এনেকৈ অকণমান দীঘলীয়া দীঘলীয়াকৈ কাটি পেলাই ভাজিলোঁ আজিৰ আমাৰ এয়া দালি তিল আৰু মটৰৰ চাটনি আলু আৰু পটলৰ ভাজি আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে জনাব মোৰ ভিডিঅ'টো যদি নতুন হয় ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব কমেণ্ট কৰিব ধন্যবাদ